নমস্কাৰ স্বাগতম। এয়া হৈছে গাঁও চহৰ জিলাৰ খবৰ। ষ্টুডিঅ'ত মই প্ৰাঞ্চল। এফালে বিধানসভাত আস্থাভোট, আনফালে আদালতত হাজিৰা। দুয়োতাল মিলাই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে হাজিৰা দিলে দিল্লীৰ ৰোজ এভিনিউ আদালতত। বিধানসভাত বাজেট অধিৱেশনত আজি আস্থাভোট থকা বাবে সুখৰিৰে আদালতত উপস্থিত থাকিব নোৱাৰে বুলি জনায় কেজৰিৱালে। আৰু সেই যুক্তিতেই আদালতত উপস্থিত নথকাৰ অনুমতি লৈ ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে হাজিৰা দিয়ে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। অৰবিন্দ কেজৰিৱালে ছয়বাৰকৈ ইডিৰ চমন উপেক্ষা কৰাৰ বাবেই দিল্লীৰ আদালতখনে কেজৰিৱালক আদালতত উপস্থিত থকাৰ বাবে চমন জাৰি কৰিছিল। কেজৰিৱালে পাঁচবাৰকৈ চমন উপেক্ষা কৰাৰ পাছত ইডি আদালতৰ কাষ চাপিছিল। লক্ষণীয়ভাৱে দিল্লী আবকাৰী নীতিৰ গোচৰত এতিয়ালৈ কেজৰিৱালে ইডিৰ চমন ছয়বাৰকৈ অগ্ৰাহ্য কৰিছে। 19 ফেব্ৰুৱাৰীত পুনৰ ইডিৰ কাৰ্যালয়ত উপস্থিত থাকিবলৈ কেজৰিৱালক চমন জাৰি কৰিছে। আনহাতে দিল্লীৰ ৰোজ এভিনিউ আদালতত কেজৰিৱালৰ পৰৱৰ্তী শুনানিৰ দিন 16 মাৰ্চ ধাৰ্য কৰিছে। গতিকে 19 মাৰ্চত পুনৰ কেজৰিৱালক ইডি কাৰ্যালয়ত উপস্থিত থকাৰ বাবে চমন জাৰি কৰিছে যদিও 16 মাৰ্চৰ পূৰ্বে কেজৰিৱাল ইডি কাৰ্যালয়লৈ যোৱাৰ আশা নাই। ইপিনে ৰোজ এভিনিউ আদালতত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে হাজিৰা দিয়াৰ পাছতে দিল্লী বিধানসভাত প্ৰৱেশ কৰে অৰবিন্দ কেজৰিৱালে। দিল্লী বিধানসভাত কেজৰিৱাল আজি সন্মুখীন হ'ব আস্থাভোটৰ। কেজৰিৱালে নিজেই দিবলৈ ওলাইছে আস্থাৰ পৰীক্ষা। বাৰে বাৰে চৰ্চা চলিছে আপৰ বহু বিধায়কৰ সৈতে বিজেপিয়ে কথা পাতিছে। আপৰ 21গৰাকী বিধায়ক ইতিমধ্যে বিজেপি গমনৰ প্ৰস্তুতি চলাইছে। এনেবোৰ উৰা বাতৰি মষিমূৰ কৰিবলৈ ওলাইছে অৰবিন্দ কেজৰিৱালে। কেজৰিৱালে বিধানসভাত প্ৰমাণ কৰিব দিল্লী চৰকাৰৰ সংখ্যাৰ শক্তি। কেজৰিৱালে বিধানসভাত আস্থাভোটেৰে শক্তি পৰীক্ষা দিবলৈ ওলোৱাটোক সমালোচনা কৰিছে বিজেপিয়ে। বিজেপিৰ দাবী কেজৰিৱালক দিল্লীৰ ৰোজ এভিনিউ আদালতে উপস্থিত থকাৰ চমন জাৰি কৰাৰ পৰিপ্ৰেক্ষিততে কেজৰিৱালে এটা অজুহাত বিচাৰিছে। লক্ষণীয়ভাৱে 70খন আসন বিশিষ্ট দিল্লী বিধানসভাত আপৰ বিধায়ক আছে 62গৰাকী, বিজেপিৰ আছে মাত্ৰ 8গৰাকী বিধায়ক। তেনেক্ষেত্ৰত আস্থাভোট অপ্ৰয়োজনীয়। তৎসত্ত্বেও কেজৰিৱালে নিজে আস্থাভোটৰ সন্মুখীন হ'ব বিচৰাটোৱে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দলৰ বিধায়কৰ ওপৰত বিশ্বাস হেৰুৱাই পেলোৱাটোকে সূচাইছে বুলি কটাক্ষ কৰে বিজেপিয়ে। আৰু দিল্লী বিধানসভাৰ পৰা আমি পোনপটে এখন প্ৰচাৰ আগবঢ়াব বিচাৰিছো। কেজৰিৱালে ভাষণ প্ৰদান কৰি আছে। आज जिस तरह से इन्होंने आम आदमी पार्टी पे हमला बोला हुआ है, इतने हमारे नेता गिरफ्तार कर लिए, हमारा सारा काम रोकने की कोशिश कर रहे हैं, धमकियां दे रहे हैं, ये कर रहे हैं, वो कर रहे हैं, सब तरफ से चारों तरफ से हमले हमले हमारे पर कर किए जा रहे हैं। देश का एक एक बच्चा देख रहा है कि हो क्या रहा है। सारे लोग देख रहे हैं, इनको लगता है लोग बेवकूफ है, लोग बेवकूफ नहीं है। अब पार्कों के अंदर चर्चा होने लगी है कि यह चल क्या रहा है, तो लोग एक प्रश्न पूछने लगे हैं, क्या मोदी जी केजरीवाल को खत्म करना चाहते हैं? क्या मोदी जी केजरीवाल को क्रश करना चाहते हैं? क्या मोदी जी केजरीवाल को कुचलना चाहते हैं? ये मैं नहीं पूछ रहा देश का। লোকসভা নিৰ্বাচনক লৈ অধিক তৎপৰ গেৰুৱা বাহিনী। দিল্লীত আজিৰে পৰা বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন। দিল্লীৰ ভাৰত মণ্ডপমত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন। ভাৰত মণ্ডপমত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত অনুষ্ঠিত হৈছে বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে অভিৱৰ্তনত উপস্থিত আছে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহকে ধৰি কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ লগতে প্ৰদেশ বিজেপিৰ নেতৃত্বসকল। আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিয়ে 400ৰো অধিক আসন দখলৰ লক্ষ্যৰে ৰণকৌশল প্ৰস্তুত কৰিব ৰাষ্ট্ৰীয় অভিৱৰ্তনত। দুদিনীয়া ৰাষ্ট্ৰীয় অভিৱৰ্তনত অংশগ্ৰহণ কৰিছে 11,000গৰাকী প্ৰতিনিধিয়ে। দিল্লীত দুদিনীয়াকৈ অনুষ্ঠিত ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ পিছতে বিজেপিৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে। বিজেপিৰ ৰাষ্ট্ৰীয় অভিৱৰ্তনত লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীৰ লগতে প্ৰচাৰ সন্দৰ্ভত কৰিব বিশদ আলোচনা। লগতে তৃণমূল পৰ্যায়ত বিজেপিক অধিক শক্তিশালী কৰা সন্দৰ্ভতো আলোচনা হ'ব ৰাষ্ট্ৰীয় অভিৱৰ্তনত। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় অভিৱৰ্তন। सब लोगों ने मन बना लिया है, अगली सरकार फिर बीजेपी के होंगे। सब लोगों ने मन बना लिया है, अगली सरकार फिर बीजेपी के होंगे। अभी
আর ইয়ার রাষ্ট্রীয় অভিবর্তনের পুনপতি এখন প্রচার আমি আগ্রহ বিচার আমার সাংবাদিক বিনীত লাইভ আছে। বিনীত, কেসা মাহল হে ওহা পর? हाँ जी, निश्चित तौर पर मैं आपको बताना चाहूंगा कि लगभग अब 11,500 प्रतिनिधि जो है वो यहाँ पर आए हुए हैं, तो माहौल जो है वो जो बहुत ही बड़ा माहौल है, उत्साहवर्धक माहौल वहां पर है। इसके साथ ही साथ मैं आपको बताना चाहूंगा कि जिस तरह से अभी जो है पार्टी पदाधिकारियों की बैठक जो है वो चल रही है, जिसे प्रधानमंत्री नरेंद्र मोदी, बीजेपी राष्ट्रीय अध्यक्ष जेपी नड्डा भी शिरकत कर रहे हैं। इसके साथ ही साथ मैं आपको बताना चाहूंगा कि 3 बजे जो है, लगभग 3 से 3:30 बजे के लगभग में बीजेपी राष्ट्रीय अध्यक्ष जेपी नड्डा और प्रधानमंत्री नरेंद्र मोदी फ्लैग होस्टिंग करेंगे और उसके बाद राष्ट्रीय अधिवेशन की औपचारिक तौर पर शुरुआत जो है वो हो जाएगी। इस जो राष्ट्रीय अधिवेशन में जो मुख्य तौर पर 2 प्रस्ताव जो है वो लाए जाएंगे। माना यह जा रहा है कि एक प्रस्ताव तो इससे संबंधित होगा कि आखिरकार 2024 का जो लोकसभा चुनाव है उसमें बीजेपी कैसे अधिक से अधिक सीट जो है वो जीते। जिस तरह से प्रधानमंत्री नरेंद्र मोदी ने बीजेपी के लिए 370 का टारगेट दिया है और साथ ही साथ एनडीए के लिए 400 का टारगेट रखा है और उसकी बात जो है वो लगातार करते रहे, तो निश्चित तौर पर बीजेपी की ओर से भी कोशिश की जाएगी कि 370 का टारगेट जो बीजेपी को दिया गया है उसे वो पूरा कर ले। इससे संबंधित एक प्रस्ताव जो है वो आएगा। इसके साथ ही साथ जो जानकारी मिल रही है उसके अनुसार एक और प्रस्ताव आएगा जिसमें प्रधानमंत्री नरेंद्र मोदी के कार्यकाल में आर्थिक, सामाजिक और सांस्कृतिक जो विकास के काम हुए हैं उसकी चर्चा की जाएगी। इसमें सबसे महत्वपूर्ण जो है वो राम मंदिर का भी मुद्दा रहेगा। जिस तरह से प्राण प्रतिष्ठा का कार्यक्रम किया गया, भव्य कार्यक्रम किया गया जिससे देश के और विदेश के लोग जो है वो जुड़े, इसको लेकर के भी कार्यक्रम जो है वो रखा जाएगा। इसके साथ ही साथ मैं आपको बताना चाहूंगा कि जिस तरह से प्रधानमंत्री नरेंद्र मोदी के कार्यकाल में जो काम हुए, चाहे वो 370 हटाने की बात हो, देश में हर एक घर नल में पहुंचाने की बात हो, उज्ज्वला की बात हो, या फिर 80 करोड़ लोगों को प्रति माह जो है अनाज देने की बात हो, इन सभी मुद्दों की जो चर्चा है वो की जाएगी और इससे संबंधित प्रस्ताव जो है वो पारित किया जाएगा। इसके साथ ही साथ एक और बड़ी बात यहां पर मैं आपको बताना चाहूंगा कि न सिर्फ 370 सीट में का जो लक्ष्य है वो रखा गया है, मार्जिन को भी अधिक से अधिक करने की जो बात है वो कहा जा रहा है। जब हमारी कई सांसदों से बात हुई, कई जो प्रतिनिधि हैं बीजेपी के कार्यकर्ता हैं जो वहां पर आए हुए हैं, उनका साफ तौर पर कहना है कि 50% से भी अधिक वोट जो है वो बीजेपी हासिल करने की कवायद करेगी और इसी को लेकर के यहां पर मंथन और चर्चा होगा। एक महत्वपूर्ण बात यहां पर मैं आपको यह भी बताना चाहूंगा कि शुरुआती भाषण जो है वो बीजेपी राष्ट्रीय अध्यक्ष जेपी नड्डा का होगा, लेकिन जो समापन भाषण होगा वो प्रधानमंत्री नरेंद्र मोदी का होगा और उसी वो समापन भाषण में कहीं ना कहीं प्रधानमंत्री नरेंद्र मोदी 2024 के लिए अपने सभी कार्यकर्ताओं को संदेश देंगे कि आखिरकार इस मंत्र के साथ जो है वो सभी अपने क्षेत्र में जाएं और 2024 के चुनाव में जुट जाएं। जी, बहुत बहुत शुक्रिया विनीत इन तमाम जानकारी के लिए। আর বহু গুরুত্বপূর্ণ খবর আছে, জনাই থাকিম বিরতির পাছত। উভতি আহিছো, আপনি চাই আছে গাঁও চহর জেলার খবর। সমাগত রাশিয়ার নির্বাচনত পুনর্বার রাষ্ট্রপতি পদত প্রতিদ্বন্দ্বিতা করবলে হাজির হয়েছে ভ্লাদিমির পুতিন। 2030 চনলৈ রাষ্ট্রপতি হওয়ার পথ সুগম করবলৈ বদ্ধপরিকর ভ্লাদিমির পুতিন। তেনে সময়তে রাশিয়ার পৰা আহিছে আন এক খবর, পুতিনের নিজ দেশতে থকা কট্টর সমালোচক এলেক্সি নাভালনির মৃত্যু হয়েছে। রাশিয়ার আর্কটিক পেনেল কলনির পোলার উলফ কারাগারত 3 দশকর কারাবাস খাটি থকা পুতিন বিরোধী গরাকীর কারাগারতেই মৃত্যু হয়েছে। 47 বছরীয় এলেক্সি নাভালনি কারাগারতেই সংজ্ঞা হেরুয়াই মৃত্যুমুখত পড়া ঘটনাটোয় বিশেষ তাৎপর্য বহন করেছে আর এই কথা রাশিয়া সরকারের তরফের প্রকাশ করা হয়েছে। বিপরীতে ওয়াশিংটনে এলেক্সি নাভালিনের বা নাভালনির মৃত্যুক হত্যা বলে দাবি করেছে। অধিবক্তা এলেক্সি নাভালনি আছিল পুতিনের বিরোধিতা করা আটাইতকৈ শক্তিশালী নেতা। এটা দশক পূর্বে এলেক্সি নাভালনিয়ে রাশিয়ার ভিন্ন স্থানত জনসভা পাতি পুতিনের দুর্নীতির দস্তাবেজ রাজহুয়া করেছিল। ঠগ আর প্রবঞ্চকে পুতিনের রাশিয়া চলাইছে বলে অভিযোগ করেছিল এলেক্সি নাভালনিয়ে। আর তারপরে পুতিনের রুখত পড়ে 3 দশকর কারাদণ্ডরে দণ্ডিত হয়েছিল এলেক্সি নাভালনি। এগারী পুতিন বিরোধীর মৃত্যুক পুতিনের অভিসন্ধি আখ্যা দিয়ে আমেরিকার রাষ্ট্রপতি জো বাইডেনে কলে এলেক্সি নাভালনির দরে শক্তিশালী পুতিন বিরোধী রাশিয়াত নাই। নগরিয়া রুশবাসীর এলেক্সি নাভালনি সদায় আছিল পুতিনের প্রথম বিকল্প আর সেইবাবেই সমাগত নির্বাচন প্রাক মুহূর্তত এলেক্সি নাভালনিক হত্যা করলে পুতিনে। I'm literally both not surprised and outraged
by the news. Reported death of Alexei Navalny. He bravely stood up to the corruption, the violence, and all the bad things that the Putin government was doing. Even in prison, he was a powerful voice for the truth, which is kind of amazing when you think about it. And he could have lived safely in exile after the assassination attempt on him in 2020, which nearly killed him, I might add. But he was traveling outside the country at the time. Instead, he returned to Russia. He returned to Russia, knowing he'd likely be imprisoned or even killed if he continued his work. But he did it anyway, because he believed so deeply in his country, in Russia. Reports of his death, if they're true, and I have no reason to believe they're not, Russian authorities are going to tell their own story. But make no mistake, Putin is responsible for Navalny's death. Putin is responsible. He was brave, he was principled, he was dedicated to building a Russia where the rule of law existed and where it applied to everybody. Navalny believed in that Russia. He knew it was a cause worth fighting for, and obviously even dying for. This tragedy reminds us of the stakes of this moment. We have to provide the funding so Ukraine can keep defending itself against Putin's vicious onslaughts and war crimes. ইপিনে এলেক্সি নাভালনিৰ মৃত্যুৰ পাছতে পুতিনৰ বিৰুদ্ধে ইউৰোপত প্ৰতিবাদৰ জোৱাৰ ইউৰোপৰ বিভিন্ন দেশৰ সৈতে সুসম্পৰ্ক থকা ৰাছিয়াৰ পুতিন বিৰোধী নেতাগৰাকীৰ মৃত্যুত ওলাই আহিছে ইউৰোপৰ জনতা বাৰ্লিনত থকা ৰুছ দূতাবাসৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিলে শ লোকে নাভালনিৰ মৃত্যুৰ আঁৰত পুতিনৰ হাত থকা বুলি দাবী কৰি পুতিনক হত্যাকাৰী আখ্যা দিলে প্ৰতিবাদকাৰীয়ে জৰ্জিয়াৰ ৰাজধানী চহৰ টবিলিচিতো অনুৰূপ দৃশ্য দেখা গ'ল পুতিনৰ বিৰুদ্ধে প্ৰতিবাদী শ্লোগান দি ওলাই আহিল শ লোক আনহাতে মস্কোত প্ৰতিবাদ সাব্যস্ত কৰিবলৈও অনলাইন যোগে সংগঠিত হ'ল বহু ৰুছ নাগৰিক মস্কোৰ চলভস্কি স্তনৰ ৰঙা আৰু বগা গোলাপেৰে শ্ৰদ্ধাঞ্জলি জনাই প্ৰতিবাদী জনতাই আনহাতে এলেক্সি নাভালনিক সমৰ্থন কৰি ৰাছিয়াৰ ভিন্ন প্ৰান্তত ওলাই অহা প্ৰতিবাদী জনতাক কঠোৰ হাতেৰে দমন কৰে ৰুছ চৰকাৰে লগতে বহু প্ৰতিবাদকাৰীক আটক কৰিছে ৰুছ আৰক্ষীয়ে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে এটা সময়ত হ'ব নেকি বিজেপিৰ বিৰোধী স্থিতি নহৰু চিলিণ্ডাৰ চাউলকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে বিৰোধ কৰিব নেকি বিজেপি ৰাজ্যৰ এতিয়া বিৰোধী ৰাজনৈতিক দলৰ কোনো কাম নাই বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ পিছতে এতিয়া এই প্ৰসংগ উত্থাপন হৈছে যদি ৰাজ্যত বিৰোধী ৰাজনৈতিক দলৰ প্ৰয়োজন নাই তেন্তে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে হ'ব নেকি লোকসভা নিৰ্বাচনৰ বিৰোধীৰ ইছ্যু মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে ৰাজ্যত বিৰোধীৰ কিয় প্ৰয়োজন আছে সেয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে গৌৰৱ গগৈ এনেধৰণে চৰকাৰৰ বিভিন্ন ভুল দিশ দেখুৱাই দিয়াৰ বাবে বিৰোধীৰ প্ৰয়োজন বুলি মন্তব্য কৰে সাংসদ গৌৰৱ গগৈয়ে গণতন্ত্ৰত ভাল কাম হ'লে অপজিচনটো নালাগে বেয়া কাম হ'লে অপজিচন লাগে যেতিয়া বেয়া কাম হ'ব অপজিচন আহিব যেতিয়ালৈকে ভাল কাম হৈ আছে বিৰোধী কিয় লাগে এনেই এটা বিৰোধী বিৰোধী হৈ থাকে যিদিনাখন আমি বেয়া কাম কৰিম বিৰোধী আমাতকৈ শক্তিশালী হ'ব নহৰু দাম আজি 400 টকা কিয় দিবলৈ হৈছে নিমখৰ দাম 20 টকাত আমি কিয় কিনিবলৈ হৈছে এই ভাল হৈছে নেকি চিলিণ্ডাৰ দাম 1200 টকাত কিয় আমি কিনিবলগীয়া হৈছে আজি ৰাইজক কিছু ৰাইজক আজি অৰুণোদয় আঁচনিৰ জৰিয়তে আজি কিছু ৰাইজে পাইছে কিন্তু বহুত ৰাইজে এই আঁচনিৰ পৰা বঞ্চিত আৰু বহুতক কিন্তু কিছুমানক আঁচনি দিছে কিন্তু সকলোৰ ওপৰত আজি মূল্য বৃদ্ধিয়ে হেঁচা জাপি দিছে সকলোৱে আজি 1200 টকা চিলিণ্ডাৰ কিনিবলৈ হৈছে সকলোৱে 20 টকা নিমখ কিনিবলৈ হৈছে সকলোৱে 400 টকাত নহৰু কিনিবলৈ হৈছে সকলোৱে 50 টকা 60 টকাত চাউল কিনিবলৈ হৈছে তো এই এনেকুৱা এটা পৰিৱেশত চৰকাৰে যে কৈছে আমাৰ একো ভুল হোৱা নাই সেইকাৰণতে বিৰোধী দল প্ৰয়োজন আছে বিৰোধী দলৰ কৰ্তব্য যে চৰকাৰৰ ভুল আঙুলি দিয়া বিৰোধী দলৰ কৰ্তব্য যে ৰাইজৰ অভিযোগ চৰকাৰৰ কাণত পেলোৱা কিন্তু চৰকাৰ আজি নিজৰ ব্যক্তিগত ধন সম্পত্তি লৈ ইমান ব্যস্ত ইমান অহংকাৰী ক্ষমতা পোৱাৰ পিছত ইমান অহংকাৰী যে ৰাইজৰ চকু পানী দেখা পোৱা নাই ৰাইজৰ নিবনুৱা যুৱকসকলৰ কণ্ঠ শুনি পোৱা নাই আজি ৰাইজৰ যে কঁকাল ভাঙি গৈছে এই মূল্য বৃদ্ধি যুঁজি সেই তেওঁলোক ভাঙি যোৱা কঁকালটো তেওঁলোকে দেখা পোৱা নাই
মূল্য বুলিবলৈ কলে আপোনাৰ ধৰক এনেই এইবিলাক বিট ধৰক 40 টকা পাইকাৰী গৈছে, গাজৰ 30 টকা, মটৰটো অকণমান দাম বাঢ়ি গ'ল, ঘপককৈ সেই 25-30 টকাৰ পৰা আছিলে কিন্তু এতিয়া 55 টকালৈ পাইকাৰী আহিবলগীয়া পৰিলে। নহৰু 300 টকা, 360 টকা আছিলে এতিয়া 330 টকালৈ আহিছে। আচলতে গোটেই বস্তুটো আমি ভাবোঁ আনকণ্ট্ৰল হৈছে, যিটো চৰকাৰখনে যেনেদৰে কণ্ট্ৰল কৰিব লাগিছিলে গোটেই মানে যোগান বিভাগটো যেনেধৰণে সক্ৰিয় হৈ থাকিব লাগিছিলে তেনেকুৱা কোনো সক্ৰিয়তা নাই। বিশেষকৈ আচলতে সদনত যিটো বিৰোধীৰ যিটো ভূমিকা, সেই ভূমিকাটো একেবাৰে নিষ্ক্ৰিয় হৈ গৈছে। বিৰোধী যেতিয়া নাইকিয়া হৈ যায় তেতিয়া গণতন্ত্ৰৰ কাৰণে এইটো চৰম মানে বিপদজনক বুলি আমি ভাবোঁ। গতিকে তেনেকুৱা এটা পৰ্যায়লৈ আমাৰ চৰকাৰখন গুচি গৈছে। চাওক, এতিয়া সৰ্বসাধাৰণ মানুহে 400 টকাকৈ নহৰু দাম দি খাবলগীয়া হৈছে প্ৰতি কেজিত, গতিকে ৰাইজৰ মানে বিপাঙতে পৰিছে, গৃহিণীও মানে অসুবিধাই হৈছে নহৰু দি শাক পাচলি বনাবৰ কাৰণেকে বা মাছ মাংস বনাবৰ কাৰণেকে। গতিকে 400 টকা হোৱাৰ কাৰণে এতিয়া সৰ্বসাধাৰণ ৰাইজে প্ৰতিবাদ কৰিবলৈও অলপ অসুবিধা। গতিকে সদনত আমাৰ বিৰোধীৰ শক্তিশালী ভূমিকাটো প্ৰয়োজন আছিল, কিন্তু শক্তিশালীভাৱে বিৰোধীয়ে প্ৰতিবাদ কৰিব পৰা নাই, সদনত হ'লেও মাত মাতিব পৰা নাই। গতিকে বিৰোধী শক্তিশালী হ'লেহে জনসাধাৰণে কম দামত নহৰু বা বিভিন্ন অত্যাৱশ্যক সামগ্ৰী পালে হয়, কিন্তু সবল নেতৃত্ব দিব পৰা নোৱাৰাৰ কাৰণেই আমাৰ জনসাধাৰণ বৰ বিপাঙত পৰিছে। গতিকে শক্তিশালী বিৰোধীৰ প্ৰয়োজন আছে আমাক, সেইকাৰণে আমি অনুৰোধ কৰিছোঁ যে বিৰোধীয়ে শক্তিশালী ভূমিকা লৈ পিনে মাত মাতক, তেতিয়াহে সৰ্বসাধাৰণ জনতাৰ ভাল হ'ব।